নমস্কার নতুন এটা ভিডিওলে আপোনালোকক স্বাগতম জানাইছো আজি হোমবার দিওয়ালি কিন্তু বাহিরত দবা পিতা বৰখন কথাটো কি হল লৰ ফার্স্ট দিওয়ালি তো তাক বাহিলে নিব নোৱাৰিম বৰখন হৈ আছে যে তো কি কইলো লিভিং ৰুমতে এনেকে লাইটস লগাই দিলো তাৰপিছত এয়া ৰংগোলী বনাই দিলো এখিনি আৰ্টিফিচিয়েল ফ্লাৱাৰ যোৱা বছৰে তো এনেকে বনাই দিলো ইয়াতে চাকি লগাই দিম তার বর্মাক আহিছে আইতাক আছে এনেকে ইয়াতে ফটোশ্যুটটা করিম বলে ভাবি থৈছো হেয়াই বাকি যোৱাটো ভিডিওত আপোনালোক বহুতে ভাল ভাল কমেন্টস কৰিছে ভাল লাগে এনেকুৱা পজিটিভ ৰেছপঞ্চবোৰ বিৰাট ভাল লাগে এনেকে মৰম কৰি যাব চেনেলটোলৈ যদি প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্রাইব কৰি দিব লাইক শ্বেয়াৰ কৰিব সিমানে আৰু যিমান পাৰো দিৱালী ব্লগটো দেখাই যাওঁ আপোনালোকে চাই যাব অ' কথা এটা ক'ব থাকি গৈছিলে যোৱাটো ভিডিঅ'ত আপোনালোক বহুতে মোৰ বাক বাৰ্থডে উইচ কৰিছিলে বাৰ হৈ ময়ে কৈ দিছোঁ থেংক ইউ ছ' মাচ বহুত বহুত ধন্যবাদ এনেদৰে মৰম দি যাব এয়া দেখিছেনে আমাৰ ঘৰলৈ আজি কোন আহিছে এয়া যাৰ মাক আৰু এয়া যাৰ ভনীয়েক মানে আমাৰ লয় আনায়েক আৰু মাহীয়েক হৈছে দিৱালীৰ দিনা আহিছিলে আমাৰ লয় দেখিছেনে মাহীয়েকক পাই একদম ফূৰ্তি তাৰ লাষ্টততো মাহীয়েকক এৰিয়ে নিদিলেহি মই ক্লিপ এটা কৰি থৈছোঁ আপোনালোকে চাবচোন মই দেখাম বাৰু তেওঁলোক অলপ দেৰি থকাৰ পাছতে যাবলৈ ওলালে আমি তেওঁলোকক থ'বলৈ গ'লোঁ তেওঁলোকৰ ঘৰত আনায়েক আছে আৰু আনায়েকে আমাৰ লয়ক বিৰাট চাবলৈ মন কৰিছিলে তেওঁ আহিব নোৱাৰিলে যে আমি ভাবিলোঁ কি এই চেগতে লয়কো একবাৰ দেখুৱাই আনো আনায়েকক এয়া আনাই আমাৰ লয়েক একদম হেঁপাহ পলুৱাই লৈছে তেওঁ এইফালে মাহীয়েকটো আছেই আৰু গলো মইলো কৈ থাকিবলৈ তাত অকণমান দেৰি থাকিলোঁ থকাৰ পাছতেই ঘৰলৈ আহিব ল'লোঁ সেই সময়তে আহিলে নহয় দীঘল ঠেঙীয়াডাল যেনে তেনে ঘৰ পালোহি আৰু এয়া সন্ধিয়া চাকি লগাই মেলি এনেদৰে আমিবোৰ নাহাঁহিব দেই এনেই আৰু বৰষুণে যে এবাৰ ইমান পণ্ড কৰি দিলে নোহোৱা হ'লেতো ধুনীয়াকৈ বাহিৰত দিৱালী হ'লদিন এবাৰ উপায় নাই লয় এবাৰ ফাৰ্ষ্ট টাইম যে এনেকৈয়ে কৰিলোঁ আৰু নকৰিলেও মনটো বেয়া লাগিলে এদিন যে এয়া চাওক সি লাইট চাইছে আৰু হাঁহিছে দেউতাক লাইটৰ মানুহ যে এনেই জমনি কৰিলোঁ দেই এইফালে বৰমাক কি এতিয়া চাইছা অলপ আগতে ফটো ছেশ্যন কৰিছিলোঁ সি নাচায়ে নাচায় চোৱা আকৌ হেপি দিৱালী হেপি দিৱালী অকণমান কম কম লাগিছে অ
তার পাছতে আমি লাগি গলো লয় ফটো তুলিবলে লয় ক্যামেরালে চোয়া ক্যামেরালে চোয়া এফালে চোয়া এফালে চোয়া হা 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 নাই নাচাই নাহাহে অকল লাইটহে চাই এফালে লাইটস এনেকে লগাই দিছো এয়া আমার লয় বৰমাকৰ লগত এয়া ষ্টাৰ্ট হৈ গ'ল আমাৰ আটাইতকৈ ভাল লগা পাৰ্টটো দেখি চাগে গম পাইছে ন দিৱালী হ'লে আৰু এইবিধ নহ'লে কেনেকৈ হ'ব প্ৰাইজবোৰ চাই খালি নাহাঁহিব আকৌ দেই খেল ষ্টাৰ্ট হ'লেই এয়া মায়ে পালে লয়ে পালে ধৰিব নোৱাৰিব মই পাইছো তাক দি দিয়ক দি দিয়া দি দিয়ক এক্সেল এক কেজি মাজে মাজে জিৰ' ভৰাই দিছিলো তেতিয়াহে খেলখন জমিব নহয় জানো ভাল জমিছিলে আপোনালোকে ভিডিঅ'ত ইমান ধৰিব পৰা নাই চাগে হ্যাপি দিওয়ালি হ্যাপি দিওয়ালি হ্যাপি দিওয়ালি লয় বৰমাকৰ অকল এদিনহে ছুটি আছিল তেওঁ আজি ৰাতিপুৱাই গুচি গ'লগৈ এতিয়া আমি অকল চাৰিটা সেইবিলাক কৰি থকাৰ মাজতো পাকঘৰৰ কামখিনি আছেই নহয় এয়া মালে বনাইছিলোঁ জিকাৰ লগত মাছ আনফালে আমালে বনাইছিলোঁ মাংসৰ শুকান ভাজি এখন জাষ্ট দিছোঁহে সিজাই নাই চাগে আলু দেখিছেনে সৰহকৈ দিছোঁ মই আলু খাই ভাল পাওঁতো আপোনালোকে বাৰু দিৱালীত মাছ মাংস নাখায় নেকি ভেজ খায় নেকি অকল মোক জনাবচোন দেই আজিৰ ভিডিঅ'টো আপোনালোকৰ কেনে লাগিলে যদি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু প্ৰথমবাৰৰ বাবে যদি আমাৰ চেনেলটোলৈ আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিহে যাব আজিলৈ আহোঁ পুনৰ আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে বাই বাই